এটা সিট হেরুয়াম এইটোর রূপতে অধ্যক্ষ মহোদয় সিটৰ সিদ্ধান্ত হ'ব নোৱাৰে তেতিয়া হলে কংগ্ৰেছ দলেও বিদেশী নাগৰিক আন্দোলনত আমিও ফুটৰ লগত গলোহেতেন ফুটৰ বিপৰীতে থিয় হৈ সত্য আৰু যুক্তিৰ যুদ্ধ কৰা অসম কংগ্ৰেছৰ ইতিহাস আছে আৰু সেইকাৰণে অধ্যক্ষ মহোদয় আজি আমি আগুৱাই আহিছোঁ আৰু অধ্যক্ষ মহোদয় যুদ্ধখনত আমি অকলশৰীয়া নহয় কোনোবাই ক'ব পাৰে আজি লেফ্ট এনাৰ্কিষ্টখিনিয়ে বৌদ্ধিক সন্ত্ৰাসবাদ এটা চলাইছে কিন্তু এইটোৱে শেষ নহয় অধ্যক্ষ মহোদয় আজি চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াই কিছুমান কথা কৈছে মই অধ্যক্ষ মহোদয় মই ভাবিছোঁ যে তেখেতে কিছুমান কথা পাহৰিছে বা বিভিন্ন সময়ত আছু আৰু যুৱ ছাত্ৰ পৰিষদৰ মাজত থকা পাৰ্থক্যৰ এটা পৰিধিৰ কাৰণে তেখেতে বহুত কথা আছুৰ বিষয়ে নাজানে অধ্যক্ষ মহোদয় কেশৱ মহন্ত ডাঙৰীয়া আছুৰ সভাপতি আছিল 2008 চনত আছুৰ জাতীয় অভিৱৰ্তন হৈছিল জাতীয় অভিৱৰ্তনত আমি কাক নিমন্ত্ৰণ কৰিছিলোঁ অসমীয়া জাতীয়তাবাদ যাৰ হিৰে হিৰে থাকে তেনেকুৱা মানুহক আমি জাতীয় অভিৱৰ্তনৰ নিমন্ত্ৰণ কৰোঁ অধ্যক্ষ মহোদয় জাতীয় অভিৱৰ্তনৰ কি সিদ্ধান্ত আছিল কেশৱ মহন্ত ডাঙৰীয়া সভাপতি আছিল মহন্ত ডাঙৰীয়াক মই ছিংগল আউট কৰিব খোজা নাই তেওঁ যিখন এন অ' চি দিছিল এইবিলাক সিদ্ধান্তৰ কাৰণে তেওঁ এন অ' চিখন দিছিল মই নকওঁ যে তেওঁ কিবা এটা ভুল সিদ্ধান্ত লৈছিল অধ্যক্ষ মহোদয় কি সিদ্ধান্ত লোৱা হৈছিল তাত কৈছিল সোৱণশিৰি প্ৰকল্পক ৰাষ্ট্ৰীয় গুৰুত্বপূৰ্ণ যোজনা বুলি বিবেচনা কৰিব লাগে নেশ্যনেল প্ৰায়ৰিটি স্কিম বুলি ল'ব লাগে তেওঁলোকে কৈছিল অধ্যক্ষ মহোদয় এইখন মই আছুৰ জাতীয় অভিৱৰ্তনৰ কথা কৈছোঁ 1947 চনৰ পৰা ইমান বছৰ পিছতো ভাৰতৰ অন্যান্য অঞ্চলত হোৱা দামোদৰ আঁচনি ভাক্ৰা নাঙল আঁচনিৰ দৰে এতিয়াও বহুমুখী আঁচনি এই নদী উপত্যকাত নহ'ল জাতীয় অভিৱৰ্তনে দুখ প্ৰকাশ কৰিছিল কেশৱ মহন্ত ডাঙৰীয়া আপুনি সভাপতি আছিল আজি আপুনি কথা বদলাইছে আমিও কৰিম লাষ্টত মই কম আজি হাউছে যদি প্ৰস্তাৱ লওঁ যে বহুমুখী আমি ছাপোৰ্ট কৰোঁ আমাৰতো আপত্তি নাই আমিও বহুমুখীৰ পেপাৰ অধ্যক্ষ মহোদয় তাৰপিছত কলে ওপৰত লিখা হাইড্ৰলিক গতিকে অনতিপলমে ব্ৰহ্মপুত্ৰ নদীৰ উপনয় সোৱণশিৰি দিহিং আদি বহুমুখী সঞ্চন জলাধাৰ প্ৰকল্প স্থাপন হ'ব লাগে এই বহুমুখী নদী উপত্যকাৰ এটি অবিচ্ছেদ্য অংশ অসমৰ ব্ৰহ্মপুত্ৰ আৰু আনবোৰ নদী নিয়ন্ত্ৰণৰ বাবে যিবোৰ ব্যৱস্থা লোৱা হৈছে সেইবোৰত আবদ্ধ নাথাকি আপুনি কৈছিল যে নহয় ফ্লাডটো ফ্লাড স্কিমটোহে আছিল এইটো নহয় জাতীয় অভিৱৰ্তনে কৈছে তাতে আবদ্ধ নাথাকিব আৰু আগুৱাই যাওক ইয়াত কৈছে যে তাতে আবদ্ধ নাথাকি বহুমুখী উন্নয়ন আঁচনি ল'ব লাগে কেৱল মথাউৰি বান্ধ থাকিলে ভৱিষ্যতে সমস্যা আৰু সংকট যোৱা নঘৰাৰহে অৱস্থা আছে অৰ্থাৎ আছুৰ জাতীয় অভিৱৰ্তনে কৈছিল যে মথাউৰি থাকিলে অৱস্থা বেয়া হ'ব বান্ধ লাগিব তাৰপিছত কৈছে বৰ্তমান অসমৰ বিজুলীৰ শক্তিৰ উৎপাদন 170 মেগাৱাট 1993 চনত 2400 মেগাৱাট হ'ব 1999 চনত 5000 মেগাৱাট হ'ব ভুৱন পেগু ডাঙৰীয়াই যিখিনি ক'লে তাৰ লগত আছু এগ্ৰী কৰা নাই আছুৱে কৈছে 1900 মই আছুৰ কথা কৈছোঁ আছুৱে এগ্ৰী কৰা নাই বুলি কৈছোঁ চৰকাৰে এগ্ৰী কৰা নাই বুলি কোৱা নাই মই আছুৰ কথা ক'ব গৈছোঁ গতিকে মানে আপুনি আছুৰ হৈ কিয় আছুৰ মতে জাতীয় অভিৱৰ্তনৰ মতে 2000ত অসমত 5000 মেগাৱাট বিদ্যুৎ লাগে মই কম এইটো কথাও সত্য কাৰণ এইখন ডকুমেণ্ট সৰু সুৰা মানুহে কৰা নাই অসমীয়া জাতীয়তাবাদ যাৰ হিৰে হিৰে আছিল তেনেকুৱা কিছুমান বৰেণ্য ব্যক্তিয়ে কৰা এইখন ডকুমেণ্ট আজি সেইবিলাক মানুহক সুধিটো এজিপিয়ে বদলোৱা নাই সিদ্ধান্ত আকৌ এখন জাতীয় অভিৱৰ্তন হৈছে জানো এই সিদ্ধান্তটো সলনি কৰিবৰ কাৰণে কোনখন জাতীয় অভিৱৰ্তন এজিপিয়ে কৰিলে যে এই সিদ্ধান্তটো ভৰিৰে গচকি দিয়াৰ কাৰণে তাৰপিছত অধ্যক্ষ মহোদয়ে কৈছে এনে কথালৈ চাই জলবিদ্যুৎ উৎপাদনৰ কথাটোৱে উপযুক্ত গুৰুত্ব পাব লাগে বুলি কৰ্মশালাই মত পোষণ কৰে অধ্যক্ষ মহোদয় এইখন আপোনাৰ কেশৱ মহন্ত ডাঙৰীয়া ইয়াৰ সভাপতি আছে তে অধ্যক্ষ মহোদয় আছুৰ এই সিদ্ধান্তটো এখন জাতীয় অভিৱৰ্তন নালাগিব জানো আৰু এখন অধ্যক্ষ মহোদয় তাৰপিছত কৈছে আজি ইয়াত কোৱা হৈছে যে উত্তৰ প্ৰদেশত বিদ্যুৎ যাব হয় অধ্যক্ষ মহোদয় আমি যদি ইমান দিন উত্তৰ প্ৰদেশৰ পৰা বিদ্যুৎ লৈ আছোঁ কেতিয়াবা উত্তৰ প্ৰদেশতো অসমে বিদ্যুৎ যোগান ধৰিব এই কথাটো মই কোৱা নাই কথাটো প্ৰফুল্ল কুমাৰ মহন্ত ডাঙৰীয়াই কৈছিল মই পঢ়ি দিছোঁ অধ্যক্ষ মহোদয় মিন হোৱাই হয় অধ্যক্ষ মই কিন্তু মহন্ত ডাঙৰীয়াক সমৰ্থন কৰিছোঁ অসমে সদায় ভাৰতৰ পৰা ভিক্ষা মাগি নাভাগো অসমে ভাৰতক কেতিয়াবা দিবও লাগিব অধ্যক্ষ মহোদয় মিন হোৱাইল দ্য স্কিম প্ৰিপেয়াৰ্ড বাই ব্ৰহ্মপুত্ৰ বৰ্ড শ্বুড বি ইমপ্লিমেণ্টেড মহন্ত ডাঙৰীয়াই কৈছে মই কোট কৰিছোঁ তেখেতক ৰাজীৱ গান্ধীক দিয়া স্মাৰক পত্ৰ পাৰ্টিকুলাৰলি ইন দিহাং এণ্ড সোৱণশিৰি প্ৰজেক্ট দিহাং এণ্ড সোৱণশিৰি বাৰে বাৰে কৈছে উইচ উইল ৰিডিউচ দ্য ইণ্টেনচিটি অফ ফ্লাড এট দ্য চেম টাইম জেনেৰেট এনাফ চিপ হাইড্ৰ ইলেক্ট্ৰিকেল পাৱাৰ টু ফিট দ্য ৰিজনেল গ্ৰীড ইন দ্য এণ্টায়াৰ নৰ্দাৰ্ণ বেল্ট আপ টু উত্তৰ প্ৰদেশ শ্বুড বি টেকেন আপ ইমিডিয়েট অধ্যক্ষ মহোদয় মহন্ত ডাঙৰীয়াৰ এটা ৰাষ্ট্ৰীয়তাবাদ আছিলে সেই সময়ত আজি কি আছে মই ক'ব নোৱাৰোঁ
ভোটৰ কাৰণে ভাবিছে এনেকৈ ক'লে ক'ৰবাত ভোট হেৰুৱাই যাম নেকি কিন্তু মহন্ত ডাঙৰীয়াৰ এই স্মাৰক পত্ৰখনিয়ে ভাৰতীয় ৰাষ্ট্ৰীয়তাবাদক প্ৰতিনিধিত্ব কৰিছিল তেওঁ কৈছিল অধ্যক্ষ মহোদয় তৰুণ গগৈ ডাঙৰীয়া আজিলৈকেও কিন্তু কোৱা নাই এতিয়ালৈকে উত্তৰ প্ৰদেশলৈকে বিদ্যুৎ যাব লাগে বুলি কিন্তু প্ৰফুল্ল কুমাৰ মহন্ত ডাঙৰীয়াই 1987 চনত যিখন কেবিনেটৰ চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া এজন প্ৰাউড কলিগ আছিলে মই আজিও ভাবোঁ হি শুড বি প্ৰাউড টু ৱৰ্ক আণ্ডাৰ লিডাৰ লাইক প্ৰফুল্ল কুমাৰ মহন্ত তেওঁ নিশ্চয় মই যেনেকৈ আজি প্ৰাউড কৰোঁ তৰুণ গগৈৰ তলত কাম কৰি অধ্যক্ষ মহোদয় সেইখন কেবিনেটে ৰাজীৱ গান্ধী ডাঙৰীয়াক এই মেমৰেণ্ডামখন দিছিল ছেপ্টেম্বৰ 14, 1988 অধ্যক্ষ মহোদয় উত্তৰ প্ৰদেশলৈকে বিদ্যুৎ যাবলগীয়া সিদ্ধান্তটো অসম গণ পৰিষদ দলে অল এলং ছাপৰ্ট কৰি আছে আমি কিন্তু আজিলৈকে অধ্যক্ষ মহোদয় ছাপৰ্ট কৰা নাই সেই কথাটো পিছত আহিব যে আমি কিয় ছাপৰ্ট কৰা নাই আমি কি ছাপৰ্ট কৰিছোঁ অধ্যক্ষ মহোদয় ইয়াৰ পিছত অধ্যক্ষ মহোদয় মই এজিপি দলক খান্দিব নাযাওঁ যে ইলেকশ্যন মেনিফেষ্টোত কি কৈছিলে কেশৱ মহন্ত ডাঙৰীয়াই আজি মেনিফেষ্টোখনো ঘূৰাই পঢ়িব খুজিছে আপোনালোকৰ মেনিফেষ্টোবিলাক কোনে বনায় মই জানো একো একোজন জাতীয়তাবাদী মানুহে বনায় তেওঁলোকৰ লগত বহুত কথা মোৰো দ্বিমত আছে কিন্তু কোনে বনায় মইতো জানো ভাল কৰি তেওঁলোকে স্পষ্টভাৱে কৈছিল যে সোৱণশিৰি বান হ'ব লাগে এতিয়া প্ৰশ্নটো আহিছে যে এজিপিৰ চেন আছিল যে বহুমুখী প্ৰকল্প হ'ব লাগে এতিয়া কথাটো হ'ল যে এন এইচ পি চিয়ে ছিংগল কৰিব খুজিছে সেইটো অধ্যক্ষ মহোদয় সেই প্ৰশ্নটোত মই নীতিগতভাৱে এজিপিৰ লগতে নীতিগতভাৱে এজিপিৰ লগতে যে বহুমুখী প্ৰকল্প হ'ব লাগে ছিংগল পাৱাৰ প্ৰজেক্ট হ'ব নালাগে কিন্তু যি কি কাৰণে হওক চাইনাৰ যিটো সংহাৰী মূৰ্তি তাৰ বিপক্ষে আমি বেনিফিচিয়েল ইউজত ব্ৰহ্মপুত্ৰখন লগে লগে আনিব লাগে বুলিয়েই হওক বা যিকোনো কাৰণতে হওক মহন্ত ডাঙৰীয়াই এটা নো অবজেকশ্যন দিলে যে এইটো ছিংগল ইউজলৈকে যাওক ব্ৰহ্মপুত্ৰ বৰ্ডৰ পৰা এন এইচ পি চিলৈকে বা সেইটোতো শেষ নহয় অধ্যক্ষ মহোদয় যদি আজি ছিংগল ইউজত দিয়া হৈছে আমি অহাকালি এইটো বহুমুখী ইউজতো আনিব পাৰিম ডেট ইজ নট দ্য লাষ্ট ৱৰ্ড যদি আজি এইখন হাউচে কয় যে প্ৰকল্পটো বহুমুখী হ'ব লাগে কংগ্ৰেছ দলেতো বিৰোধিতা নকৰে কংগ্ৰেছ দলে যদি কয় বানপানী থাকিব লাগে খহনীয়া প্ৰতিৰোধ থাকিব লাগে জলসিঞ্চন থাকিব লাগে অধ্যক্ষ মতে আমি কিয় বিৰোধিতা কৰিম হয় লেফ্ট এনাৰ্কিষ্টসকলৰ লগত আমাৰ ডিফাৰেঞ্চ আছে তেওঁলোকে বিচাৰে যে চাইনাৰ পৰা যিটো সংহাৰী আহিছে চাইনাৰ পৰা যিটো মাওচেটুঙৰ আদৰ্শ সেইটোত আৱেগিক তেওঁলোকে অসমৰ জনসাধাৰণক নকৰে তেওঁলোকে আৱেগিক কৰে সোৱণশিৰি দামটো লৈ যিটো দাম 1955 চনৰ পৰা গোপীনাথ বৰদলৈ বিমলা প্ৰসাদ চলিহাৰ দৰে প্ৰফুল্ল মহন্তলৈকে শৰৎ সিংহৰ পৰা বিদ্যান অসমীয়া অসমৰ কাৰণে চিন্তা কৰা প্ৰগতিশীল মানুহসকলে লোৱা 1955 চনৰ পৰা জাতীয় সহমত কৈছে যে 1955ত আৰম্ভ কৰিছিল হয় অধ্যক্ষ মহোদয় 1955 চনৰ পৰা আজিলৈকে সোৱণশিৰিত ব্ৰহ্মপুত্ৰ বান হ'ব লাগে বুলি ইট ইজ এ নেশ্যনেল কনচেঞ্চাছ এইটো জাতীয় সহমত ইয়াত লেফ্ট এনাৰ্কিষ্টসকল নাই কাৰণ তেওঁলোক কেতিয়াও জাতীয় অভিৱৰ্তন এটেণ্ড কৰিব অহা নাছিল তেওঁলোক কংগ্ৰেছৰ লগতো নাছিলে গতিকে লেফ্ট এনাৰ্কিষ্টসকলক বাদ দিয়ক বাট মাইনাছ দ্য লেফ্ট এনাৰ্কিষ্ট এইটো অসমীয়া জাতিৰ জাতীয় সহমত আৰু একেদিনাই সৃষ্টি কৰা জাতীয় সহমত নহয় 1955 চনৰ পৰা নিৰ্মাণ কৰা জাতীয় সহমত আৰু 1955 চনৰ পৰা নিৰ্মাণ কৰা জাতীয় সহমত এটা ইলেকশ্যনত দুটা ভোট হেৰুৱাম বুলিয়ে উলিয়াই পেলাব পাৰি নেকি ইলেকশ্যনত দুটামান ভোট যে দাম অপোজ কৰিলে আমি ছিট বেছি পাম কম পাম সেই কথাটোৰ কাৰণে 1955 চনৰ পৰা নিৰ্মাণ কৰা জাতীয় সহমত এটাক আমি উপেক্ষা কৰিব পাৰোঁ নেকি ইলেকশ্যন আহিব অধ্যক্ষ মহোদয় ইলেকশ্যন যাব ইলেকশ্যনে শেষ নহয় জাতি জীয়াই থাকিব লাগিব ব্ৰহ্মপুত্ৰ জীয়াই থাকিব লাগিব লুইত জীয়াই থাকিব লাগিব অধ্যক্ষ মহোদয় অধ্যক্ষ মহোদয় আজি আমাক কি কোৱা হৈছে আজি আমি কাক বিশেষজ্ঞ বুলি কৈছোঁ মই এই বিশেষজ্ঞ কমিটিখনৰ কথা পিছত ক'ম যিখন আমাৰ যতীন কলিতা বা আমাৰ চন্দন মহন্তহঁত ডাঙৰীয়াহঁত আছে এইখনৰ কথা মই পিছত ক'ম কিন্তু আজি কোনে আৰ্টিকল লিখিছে অধ্যক্ষ মহোদয় পেপাৰসমূহত কোন কোন কেইজন ৰাইটাৰ প্ৰবন্ধ লিখা ৰাইটাৰসকলক তেওঁলোকৰ বেকগ্ৰাউণ্ড কি মই আজি তেওঁলোক ইয়াত অনুপস্থিত আছে তেওঁলোকৰ কথা মই ক'ব নাযাওঁ কিন্তু অধ্যক্ষ মহোদয় আমি গৌৰৱ কৰোঁ এন এইচ পি চি এন টি পি চি আৰু আমাৰ নেপকোত 200তকৈও অসমীয়া ল'ৰা অধ্যক্ষ মহোদয় অভিযন্তা আছে যোনে হাইড্ৰ' পাৱাৰৰ বিষয়ে বুজি পায় যোনে হাইড্ৰ' পাৱাৰে কি ইম্পেক্ট কৰিব বুজি পায় কিয় আজি সেই 200 অভিযন্তাক আনি আমি আজিলৈকে এখন কনভেনশ্যন কৰিব পৰা নাই কিয় কৰিব পৰা নাই সেইসকল গৌৰৱশালী অসমীয়া নহয় তেওঁলোক গৌৰৱী অসমীয়া নহয় গোটেই জীৱনটোৱে কোনোবাই কটন কলেজত ইংৰাজী পঢ়াব আজি ইংৰাজী পঢ়োৱা মানুহজনৰ পৰা আমি দামৰ বিষয়ে শিকিম কিন্তু নেপকো আৰু
এনটিপিসি জুনে জীবন ধরে দামর লগতে উঠিছে দামর লগতে খাইছে সেই সকল কথা আমি নুকুনি এই একপক্ষীয় জাতীয় সহমত কোনে নির্মাণ করেছে অধ্যক্ষ মহোদয় আজি যদি চন্দ্রমোহন পাটোয়ারী ডাঙরিয়ায় কয় যে অসমৰ দুশ অভিযন্তার লগত এখন মিটিং করার পিছত আমি সেই সিদ্ধান্তটো সলনি করেছো মই স্বাগতম জানাম আজি যদি কোনোবাই কয় যে অসমীয়া দুশ নয়ন শর্মার দরে রুড়কিত থাকা নয়ন শর্মার দরে অরবিন্দ তামুলীর দরে যোনে শিলংত তেওঁ বান করেছিল অরবিন্দ তামুলীর দরে সত্যেন ফুকনের দরে মানুহক লৈ যদি এজিপিয়ে কর্মশালা করে আর সেইখন কর্মশালায় যদি কয় যে সোৱণশিৰি দামৰ পৰা বিপদ আছে অধ্যক্ষ মহোদয় আমি শির নত করে মানি লম কিন্তু কোনোবাই জীবন জুড়ি কটন কলেজত ইংরাজি পড়াব অধ্যক্ষ মহোদয় বিদ্যুৎ নহলে বৈদ্যুৎ বর্গলে মূর্তি জ্বলাব আক সেইজন মানুষে কব আমাক বিদ্যুৎ নালাগে অধ্যক্ষ মহোদয় কোনোবাই জীবন জুড়ি অসম আন্দোলনের বিপক্ষেও আর্টিকল লিখিব স্বাধীনতা সংগ্রামের বিষয়ে পেপারত আর্টিকল লিখিব সেইজন মানুষে দামর বিরুদ্ধেও আর্টিকল লিখিব আর একটা আবেগিক পরিবেশ সৃষ্টি করলে বলে আমি আবেগর ফলে খোজকাড়ি যাব অধ্যক্ষ মহোদয় জৈব বৈচিত্র কথা আজ আমাক কিছু মানে শিকাইছে যোনে কৈছে কাজিরঙাত গৈ মাছ পাৰিব লাগে যোনে কৈছে কাকি বনাঞ্চলৰ পৰা হাতী নোহোৱা হ'ব লাগে দয়ং টাঙনিত আমি বনাঞ্চল থাকিব নালাগে সেই মানুহে আজি আমাক কৈছে জৈব বৈচিত্ৰৰ কথা আৰু আমি অসমীয়া জাতিয়ে নীৰৱে শুনিছো অধ্যক্ষ মানে জৈব বৈচিত্ৰৰ কথা কাৰ পৰা শিকিম তেওঁ ক'ত কাজিৰঙাত মাছ পাৰিব লাগে নে নালাগে যিজনে কৈছে কাজিৰঙাৰ জৈব বৈচিত্ৰ নষ্ট কৰিব লাগে আজি সেইজন মানুহৰ পৰা অধ্যক্ষ মহোদয় অসমীয়া জাতিয়ে জৈব বৈচিত্ৰৰ কথা সুধিব এইটো অধ্যক্ষ মানে কেনেকুৱা ইয়াত তামাচা চলিছে এইখন এখন তামাচা চলিছে ভুবন পেগু ডাঙরিয়ায় কইছে যে আমাক ইলেকট্রিসিটি নালাগে অধ্যক্ষ মহোদয় হয় কে বলি কিনা কোন মিছিল নকৰিব আপোনাৰ তাতে আপোনাৰ আছে আপোনাৰ তাতে আছে কেন আছে মানে মিছিল নকৰিব না না আপোনাৰ নকৰিব ঠিক আছে মই কি কলো ঠিক আছে ঠিক আছে ধৈর্য নালাগে বলি কৈ দিছে অধ্যক্ষ মহোদয় ধৈর্য নকৰিব ধৈর্য আবেগ যুক্তিৰ যুদ্ধখন বৰ টান মানে বল বাগতে কি কলো ঠিক আছে আপুনি কক মই বহিম না না আপুনি মিছিল নকৰিব শুনক আপোনাৰ নাম মই লোৱা নাই ঠিক আছে তোমাৰ ঠিক আছে বিদ্যুৎ নালাগে মোৰ এখন কৰলা গাড়ী আছে অধ্যক্ষ মহোদয় কাৰোবাৰ ফৰচুনা গাড়ী আছে আমি কৰলা আৰু ফৰচুনাত উঠা মানুহখিনি অধ্যক্ষ মহোদয় বিদ্যুৎ নালাগে বুলি কব পাৰো কিন্তু চৰত বাস কৰা 33 টকা ডিজেলত কিনি ডিজেলত পাম্প চলোৱা কৃষকে বিদ্যুৎ নালাগে বুলি অধ্যক্ষ মহোদয় কব নোৱাৰে এইটো ইমান সহজ কথা নহয় অধ্যক্ষ মহোদয় আমি ফৰচুনা চলোৱা কৰলা চলোৱা মানুহখিনি আমি কব পাৰোঁ অধ্যক্ষ মহোদয় আমাক বিদ্যুৎ নালাগে বুলি অধ্যক্ষ মহোদয় আমি জানো যে কাৰ কথা শুনিব লাগে মই চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াৰ ওপৰত মোৰ অগাধ বিশ্বাস আছে ইলেকশ্যনৰ গণ্টি অধ্যক্ষ মহোদয় সদায় হ'ব নোৱাৰে এজিপিও হাৰিব পাৰে অধ্যক্ষ মহোদয় আমিও হাৰি যাব পাৰোঁ কিন্তু যুক্তিৰ যুঁজ হ'ব লাগিব অধ্যক্ষ মহোদয় এছ এন ফুকন নেপকোত তেওঁ চিফ ইঞ্জিনিয়াৰ আছিল অধ্যক্ষ মহোদয় কোনোবাই ক'ব পাৰে অসমীয়া গৌৰৱশালী অসমীয়া অধ্যক্ষ মহোদয় গৌৰৱী অসমীয়া যাক আমি কওঁ তেওঁ লিখিছে অধ্যক্ষ মহোদয় মই পঢ়ি দিছোঁ পাটোৱাৰী ডাঙৰীয়াৰ কাৰণে ইফ দ্য পিপুল অফ আছাম আৰ ডিটাৰমাইণ্ড নট টু হেভ ডামছ অভিয়াছলি দিছ কেনট বি কনষ্ট্ৰাক্টেড কৈছে যে যদি মানুহে আপত্তি কৰে আমি ডাম বনাব নোৱাৰোঁ বাট উই মাষ্ট ৰিমেম্বাৰ ডেট পিপুল অফ আছাম মাষ্ট লিভ উইথ ফ্লাডছ এণ্ড ইৰোচন এণ্ড কনচিকুৱেণ্ট চাফাৰিং ফৰ ইউভাৰ এইটো এছ এম ফুকন অধ্যক্ষ মহোদয় মই লিখি অনা কথা নহয় তেওঁ কৈছে অসমীয়া মানুহে আজি ক'ব পাৰে আৱেগিকভাৱে যে বান নালাগে বুলি কিন্তু যদি বান নালাগে বুলি কয় তেতিয়াহ'লে জীৱনত সৰ্বকালৰ বাবে সৰ্বসময়ৰ কাৰণে বানপানী আৰু ইৰোচনৰ মাজত থাকিম বুলি স্বীকাৰ কৰিব লাগিব অধ্যক্ষ মহোদয় এইটো হয়তো শেষ সিদ্ধান্ত নহ'ব পাৰে কিন্তু আজি আমি কিহৰ কাৰণে অধ্যক্ষ মহোদয় এই 300 নেপকোত কাম কৰা অভিযন্তাক আনি কিহৰ কাৰণে আজি আমি এন এছ পি চিত কাম কৰা বিশ্বৰ বিভিন্ন স্থানত কাম কৰা অভিযন্তাসকলক মাতি আনি আমি কিয় ইয়াত অভিৱৰ্তন এখন পাতিব নোৱাৰোঁ আমি কিয় আজি কৰি আজি আমি কিয় পাতিব নোৱাৰোঁ কিয় আমি ইনিচিয়েটিভ ল'ব নোৱাৰোঁ আজি ইংৰাজী শিকোৱা মানুহৰ পৰা আমি শিকিছোঁ আজি আমি পলিটিকেল চায়েন্স পঢ়া মানুহৰ পৰা শিকিছোঁ দামৰ বিষয়ে কিন্তু আমাৰ যিসকল দাম কৰি কৰি দামক ৰক্ষণাবেক্ষণ দি পেলাই তেওঁলোকে আজি ইমানখিনি উন্নতি কৰিছে সেইসকল মানুহক আমি মাতি আনি সুধিব খোজা নাই যে এই দামটোৰ কিবা ডিজাইন ফল্ট আছে নেকি অধ্যক্ষ মহোদয় দামৰ ডিজাইন ফল্ট থাকিব পাৰে আমি কাৰো সপক্ষে কথা ক'বৰ কাৰণে ইয়াত অধ্যক্ষ মহোদয় থিয় হোৱা নাই কিন্তু আমি কাৰোবাৰ পৰাটো শুনিব লাগিব কাৰোবাৰ পৰাটো জানিব লাগিব 200-300 মানুহ আজি অসমৰ অভিযন্তা আছে আজমল ডাঙৰীয়াই কৈছে যে উই মাষ্ট ৰিলাই অন আৱাৰ এক্সপাৰ্টাইজ য়েছ মই কৈছোঁ অধ্যক্ষ মহোদয় উই মাষ্ট ৰিলাই অন আৱাৰ এক্সপাৰ্টাইজ লাইক এছ এন ফুকন এণ্ড